राज्य शिपाइसे सक्रिय जालदूत सरबराह चक्र चिरांगर काजल गांव आरक्षर अभियान जब्द जालदूत चपुआ सामग्री सह नगद आढ़ाई लाख टका आरक्षर जालत दुई सरबराहकारी एक गोपन सूत्र पमखेदि ढालीगांव आरक्षे अभियान चलाय बुजन परिमाणर 500 टकिया जालदूत सह नगद आढ़ाई लाख टका जब्द करे देवबारे बियलि भागत आरक्षे अभियान चलाय असाधु जालदूत चक्रटोये आरक्षीर बेहुफाली तीव्र बेगेरे पलायन करे दुई सरबराहकारी पिछत पेलाय थै जोवा मुनाटो आरक्षे परीक्षा करात जालदूत चपत व्यवहृत बगा आरु कला कागज उद्धार करिबलै सक्षम हय घटना सन्दर्भत तदन्त অব্যাহত ৰাখিছে আৰক্ষীয়ে সমান্তৰালকৈ নগাঁও জিলাৰ সামগ্ৰীৰ খাটোৱালত চলিল আৰক্ষীৰ অভিযান শনিবাৰে নিশা অভিযান চলাই আৰক্ষীৰ জালত গৰু সৰবৰাহকাৰী খাটোৱালৰ ৰূপহী আৰক্ষীয়ে যৌথভাৱে চলোৱা অভিযানত ৰূপহীৰ ডিজ বাসগৃহৰ পৰা আটক কৰে গৰু সৰবৰাহকাৰীজনক খাটোৱাল থানাৰ কেছ নম্বৰ আছিল 98/2021 আণ্ডাৰ ছেকশ্যন 379(4)(1) IPC RW सेक्शन आज सेवेन अफ आसाम कार्टेल प्रोहिबिशन एक्ट 2021 नतुन जी एक एमेंडमेंट है ये केसर लगतों जड़ित आए इतिम्य आम इगते चार गोरु चुरांग सरबराहकारीक आम ग्रेप्तार कर जेल में फॉर्ड कर स्वीकारोक्ति भित्तित आम रूपही थानार ओ सी जोगाजोग करलो चार तारिखे राति आम 12 बजार पिछत आम घरते सार्च कर अपराधीजनक आम সক্ষম হও ইফালে নলবাৰীৰ মুকালবুৱাত ব্ৰাউন চুগাৰ সহ তিনি সৰবৰাহকাৰী আটক আব্বাস আলী ফৰিদুল আলী বদিৰ আলী আৰক্ষীৰ সংকেত অমান্য কৰি পলায়ন কৰা সৰবৰাহকাৰীজনক খেদি খেদি কৰাত্ৰ কৰে আৰক্ষীয়ে গুৱাহাটীৰ পৰা বৰপেটা অভিমুখে গৈ থকা অৱস্থাত সুইফ্টিজৰ প্ৰহৰৰ পৰা উদ্ধাৰ হয় বৃহৎ পৰিমাণৰ ড্ৰাগছ AS10JC4238 নম্বৰৰ বাহনখনত লুকুৱাই আনিছিল নিষিদ্ধ ব্ৰাউন চুগাৰখিনি আটকাধীন আটাইকেইজন সৰবৰাহকাৰী বৰপেটাৰ বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ তিনিজন আটক কৰিলোঁ আমি গোপন সূত্ৰে গম পাওঁ গাড়ীখন আহিছিল গুৱাহাটীৰ পৰা বৰপেটা অভিমুখে গৈ আছিলে চ' আমি গম পাই আমি নাকা লগালোঁ নাকা লগত তেওঁলোক পলাই গ'ল পলাই আৰু আমি আকৌ খেদি তেওঁলোকক কৰায়ত্ব কৰোঁ বিজনীৰপৰা বিকি মল্লিক চামগুৰিৰপৰা নৱজ্যোতি বৰুৱা আৰু নলবাৰীৰপৰা পংকজ কলিতাৰ প্ৰতিবেদন ঈশান নিউজ।